নমস্কাৰ, দিপিকাৰাখল চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই মাত্ৰ 2 মিনিটত কোল্ড কফি বনাই দেখুৱাবলৈ গৈ আছোঁ। আশা ৰাখিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। তেন্তে বলকচোন পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ বাবে মই মাত্ৰ 10 টকীয়া নেছকেফেৰ পেকেট এটা কিনি লৈছোঁ। ইয়াৰ পৰা মই আধা চামুচকৈ দুবাৰ কফি ল'ম। এয়া দেখিছেনে, ফুলকৈ লোৱা নাই, মই আধা লৈছোঁ আৰু মই অলপ লৈছোঁ। চেনি মই আধা চামুচকৈ 3 বাৰ লৈছোঁ। প্ৰথমতে মই এচামুচ পানী লৈছোঁ। এতিয়া আটাইখিনি মই চামুচেৰে ভালকৈ মিহলি কৰি লৈছোঁ। অলপ গোটা যেন পাইছোঁ, মই আৰু এচামুচ পানী দিম ইয়াত। এতিয়া মই আৰু এচামুচ পানী যোগ কৰিছোঁ। এতিয়া আটাইখিনি বেছ কিছু সময় আমি ভালকৈ ফেটি ল'ব লাগিব। এনেকৈ ফেটি ফেটি আমি ক্ৰীমৰ দৰে এটা ষ্ট্ৰাকচাৰ পাম। মোৰ প্ৰায় লাহে লাহে ক্ৰীমৰ দৰে হৈ আহিছে। দেখিছেনে, প্ৰায় ক্ৰীমৰ দৰে হৈ আহিছে। আমি আৰু অলপ সময় ঘুটিব লাগিব। আচলতে ক্ৰীমৰ কালাৰটো চেনিখিনিয়ে আনিব, সেইকাৰণে চেনিৰ দানাখিনি সম্পূৰ্ণকৈ মিক্স নোহোৱালৈ আমি ধুনীয়াকৈ ফেটি থাকিম। আটাইখিনি মোৰ ফেটি হৈ গৈছে। ইয়াত দেখিছেনে কিমান ধুনীয়া এটা ক্ৰীমৰ দৰে ষ্ট্ৰাকচাৰ হৈছে। এতিয়া এই ষ্টেজত মই ৰাখি থৈ দিম। যিহেতু মই ঠাণ্ডা কফি বনাইছোঁ, সেইকাৰণে মই গিলাচটোত কেইটুকুৰমান বৰফ লৈছোঁ। আকৌ মই গিলাচটোত ওপৰলৈকে গাখীৰ দিছোঁ। গাখীৰখিনি মই আগতে উতলাই ঠাণ্ডা কৰি ৰাখিছিলোঁ। সুন্দৰ গোন্ধৰ কাৰণে মই মাত্ৰ 2 টোপাল ভেনিলা এছেঞ্চ যোগ কৰিছোঁ। এতিয়া মই ফেটি থোৱা কফিৰ এচামুচ ইয়াত যোগ কৰিম। আটাইখিনি মই ভালকৈ মিক্স কৰি লৈছোঁ। লগতে ফেটি থোৱা কফিৰ এচামুচেৰে ধুনীয়াকৈ গাৰ্নিছ কৰি দিছোঁ। কফি গিলাচ মই খাব পৰাকৈ ধুনীয়াকৈ ৰেডি কৰিলোঁ। আকৌ মই অন্য এটা গিলাচত কফি একাপ লৈ কোনোবাই যদি ইচ্ছা কৰে শুকান কফি অকণমান ছটিয়াইও লৈ খাব পাৰে। এয়া মই শুকান কফি অকণমান ছটিয়াই দেখুৱাই দিছোঁ। ভিডিঅ'টো যদি চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু যিসকলে মোৰ ভিডিঅ'টো ফেচবুকত চাই আছে তেওঁলোকে যাতে দিপিকাৰাখল পেজটো ফ'ল' কৰি ৰাখে। অতি সোনকালে অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত উপস্থিত হ'ম। তেতিয়ালৈ আটাইয়ে ভালে থাকক, সুস্থ থাকক। ধন্যবাদ।